নমস্কাৰ আজিৰ ভিডিঅ'টিত অসম পুলিচৰ বিভিন্ন বিভাগৰ পৰীক্ষাৰ বাবে মষ্ট ইম্পৰ্টেণ্ট জেনেৰেল নলেজ তথা সাধাৰণ জ্ঞানৰ প্ৰশ্ন আৰু ইয়াৰ উত্তৰসমূহৰ বিষয়ে আলোচনা কৰা হ'ব এই ভিডিঅ'টি আগন্তুক অসম পুলিচৰ ছাব ইনস্পেক্টৰ তথা এছ আই আৰু কনিষ্টেবল পৰীক্ষাৰ প্ৰতি লক্ষ্য ৰাখি ভিডিঅ'টি প্ৰস্তুত কৰা হৈছে বিশেষকৈ ভিডিঅ'টিত সাহিত্য সংস্কৃতিৰ লগত জড়িত বিভিন্ন ধৰণৰ প্ৰশ্ন আৰু ইয়াৰ উত্তৰসমূহ সন্নিৱিষ্ট কৰা হৈছে যাতে ইয়াৰ দ্বাৰা সকলো ধৰণৰ পৰীক্ষাৰ্থী উপকৃত হ'ব পাৰে যদি আপোনালোকে ভিডিঅ'টি চাই ভাল পায় তেন্তে ভিডিঅ'টি লাইক কৰিব কমেণ্ট কৰিব কেনেকুৱা হৈছে আৰু আপোনালোকে ছাবস্ক্ৰাইব বটনটোত প্ৰেছ কৰি অল অল ন'টিফিকেশ্যন কৰি থ'ব যাতে ভিডিঅ' মই যেতিয়াই প্ৰস্তুত কৰোঁ তেতিয়াই আপোনালোকে তাৰ বিষয়ে অৱগত হ'ব পাৰে গতিকে আহকচোন আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো হৈছে অসমীয়া সাহিত্যত ৱাল্টাৰ স্কট বুলি কাক কোৱা হয় অপশ্যন দিয়া আছে হোমেন বৰগোহাঁই ৰজনীকান্ত বৰদলৈ লক্ষ্মীনাথ বেজবৰুৱা আৰু সত্যনাথ বৰা গতিকে ৱাল্টাৰ স্কটৰ লগত অসমীয়া সাহিত্যক কোনজন সাহিত্যিক তথা ঔপন্যাসিকক তুলনা কৰা হয় আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে গতিকে অসমীয়া সাহিত্যত ৱাল্টাৰ স্কট বুলি জনা যায় বা ৱাল্টাৰ স্কটৰ সৈতে তুলনা কৰা হয় উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈক গতিকে শ শুদ্ধ উত্তৰ গতিকে আৰু এটা প্ৰশ্ন ইয়াতে হ'ব পাৰে যে অসমীয়া সাহিত্যত উপন্যাস সম্ৰাট বুলি কাক কোৱা হয় গতিকে উপন্যাস সম্ৰাট বুলি ক'লে ডাইৰেক্ট আনচাৰটো হ'ব যে ৰজনীকান্ত বৰদলৈক গতিকে দুটা প্ৰশ্নৰ উত্তৰ ইতিমধ্যে ওলাই গৈছে তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ দ্বিতীয় প্ৰশ্ন অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত গ্ৰন্থখনৰ ৰচক হৈছে মহেশ্বৰ নেওগ সত্যেন্দ্ৰনাথ শৰ্মা আনন্দৰাম ঢেকীয়াল ফুকন গতিকে এটা ভাষাৰ লগত জড়িত প্ৰশ্ন আপোনালোকে নিশ্চয় অনুমান কৰি পৰিছে ইয়াৰ উত্তৰ কোনটো গতিকে অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত গ্ৰন্থখনৰ লেখক তথা ৰস ৰচক হৈছে সশুদ্ধ উত্তৰ সত্যেন্দ্ৰনাথ শৰ্মা ভাষা তত্ববিদ সত্যেন্দ্ৰনাথ শৰ্মা তাৰ পাছৰ প্ৰশ্নটোৱে আগবাঢ়িছোঁ অসমীয়া সাহিত্যৰ সৰ্বোচ্চ সাহিত্য পুৰস্কাৰটো হৈছে অসম উপত্যকা সাহিত্য বঁটা অসম সাহিত্য সভা বঁটা নে অসম কেশৰী বঁটা গতিকে সাহিত্যৰ বিশেষকৈ অসমীয়া সাহিত্যৰ সৰ্বোচ্চ সাহিত্য পুৰস্কাৰটো হৈছে আপোনালোকে নিশ্চয় অনুমান কৰিব কৰিব পাৰিছে উত্তৰটো গতিকে শুদ্ধ উত্তৰ হৈছে উত্তৰ ক অসম উপত্যকা সাহিত্য বঁটা শুদ্ধ উত্তৰ ছাৰ পাছৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ প্ৰথম পদ্মশ্ৰী সন্মান পোৱা মহিলা কোন অপশ্যন দি আছে নলিনীবালা দেৱী মামণি ৰয়চম গোস্বামী ৰীতা চৌধুৰী গতিকে প্ৰথম পদ্মশ্ৰীৰ সন্মান পোৱা মহিলাগৰাকীৰ নাম ক'বলৈ কোৱা হৈছে নলিনীবালা দেৱী মামণি ৰয়চম গোস্বামী নাৰী ৰীতা চৌধুৰী এটা মষ্ট ইম্পৰ্টেণ্ট জেনেৰেল নলেজৰ কুৱেশ্যন হয় আৰু প্ৰায়বোৰ পৰীক্ষাতে আহি থকা দেখা যায় গতিকে প্ৰথম পদ্মশ্ৰীৰ সন্মান পোৱা মহিলাগৰাকী হৈছে ক শুদ্ধ উত্তৰ নলিনীবালা দেৱী তাৰ পাছৰ প্ৰশ্নটিলি আগবাঢ়িছোঁ পাছৰ প্ৰশ্ন পিতা পুত্ৰ গ্ৰন্থখনৰ ৰচক কোন হীৰেণ ভট্টাচাৰ্য কনক খেন ডেকা ৰীতা চৌধুৰী হোমেন বৰগোহাঁই গতিকে এখন জনপ্ৰিয় উপন্যাস পিতা পুত্ৰ আৰু এই পিতা পুত্ৰ গ্ৰন্থখনৰ ঔপন্যাসিকজনৰ নাম সোধা হৈছে আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে এই গ্ৰন্থখনৰ ৰচক কোন হয় পিতা পুত্ৰ গ্ৰন্থখনৰ ৰচক হৈছে সাহিত্যিক হোমেন বৰগোহাঁই তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ ছয় নম্বৰ প্ৰশ্ন য়াৰুইংগম উপন্যাস কাৰ ৰচনা বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য নৱকান্ত বৰুৱা পুৰবী মৰ্মদৈ নে ৰজনীকান্ত বৰদলৈ এখন জনপ্ৰিয় উপন্যাস য়ুইংগম আৰু এই উপন্যাসখনৰ ঔপন্যাসিকজনৰ নাম হৈছে আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে গতিকে শুদ্ধ উত্তৰ হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য ক শুদ্ধ উত্তৰ তাৰ পাছৰ প্ৰশ্নটিলৈ আগবাঢ়িছোঁ সাত নম্বৰ প্ৰশ্ন অসমীয়া ভাষাৰ উৎপত্তি কেতিয়া হৈছিল এই প্ৰশ্নটোৰ ডাইৰেক্ট আনচাৰটো দিয়া হৈছে যে খ্ৰীষ্টীয় নৱম দশম শতিকাত অসমীয়া ভাষাৰ উৎপত্তি হৈছিল কিছুমান প্ৰশ্নত কিছুমান পৰীক্ষাত আহিব পাৰে যে অসমীয়া ভাষাৰ উৎপত্তি কেতিয়া হৈছিল আৰু আমি এজন অসমীয়া হিচাপে অসমীয়া ভাষাৰ উৎপত্তিনো কেতিয়া হৈছিল সেইটো জনাতো উচিত গতিকে আপোনালোকে মনত থৈ দিব যে খ্ৰীষ্টীয় নৱম দশম শতিকাত আমাৰ অসমীয়া ভাষাৰ উৎপত্তি হৈছিল ইয়াৰ পাছৰ প্ৰশ্নটোৱে আগবাঢ়িছোঁ আঠ নম্বৰ প্ৰশ্ন বকুল বনৰ কবি হ'ল নবীন চন্দ্ৰ বৰদলৈ অমীয় কুমাৰ দাস প্ৰসন্নলাল চৌধুৰী আনন্দ চন্দ্ৰ বৰুৱা গতিকে অসমীয়া সাহিত্যত কিছুমান সাহিত্যিকক বিশিষ্ট এটা নামেৰে সন্মু সম্বোধিত কৰা হয় বা জনা যায় যেনেকৈ আমি সাহিত্য লক্ষ্মীনাথ বেজবৰুৱাক আমি জানো সাহিত্যৰথী বা ৰসৰাজ নামেৰে তেনেকৈ জ্যোতিপ্ৰসাদ আগৰৱালাক জানো আমি ৰূপ কোঁৱৰ নামেৰে তাৰপিছত আমি জানো তেনেকৈ ৰঘুনাথ চৌধুৰীক বিহগী কবি নামেৰে বিষ্ণুপ্ৰসাদ ৰাভাক কলাগুৰু নামেৰে ঠিক তেনেকৈ কবিসকলক কিছুমান নামেৰে জনা যায় ইয়াত সোধা হৈছে যে বকুল বনৰ কবি বুলি কাক জনা যায় গতিকে বকুল বনৰ কবি নামেৰে জনা যায় ডি শুদ্ধ উত্তৰ আনন্দ চন্দ্ৰ বৰুৱা ইয়াৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ মোৰ সোঁৱৰণি তলৰ কোনজন সাহিত্যিকৰ আত্মজীৱনী হয় লক্ষ্মীনাথ বেজবৰুৱা নে পদ্মনাথ গোহাঁই বৰুৱা নে লক্ষ্মীনাথ ফুকন গতিকে আত্মজীৱনী মানে হৈছে এজন সাহিত্যিকে যেতিয়া নিজৰ জীৱনৰ বিষয়ে য'ত বিশ্লেষণাত্মকভাৱে পৰ্যালোচনা আগবঢ়ায় তেনেকুৱা ধৰণৰ সাহিত্যিককেই আত্মজীৱনী বুলি কোৱা হয় অৰ্থাৎ নিজৰ জীৱনক লৈ লিখা সাহিত্যই হৈছে আত্মজীৱনী ঠিক তেনেদৰে অসমীয়া সাহিত্যটো বহুজনে নিজৰ জীৱনক লৈ আত্মজীৱনী লিখিছে আৰু ইয়াৰ লগতে এটা কথা কৈয়ে থ'ব বিচাৰিছোঁ যে লক্ষ্মীনাথ বেজবৰুৱাৰ যিখন আত্মজীৱনী নাম আছিলে সেইখনৰ নাম আছিলে মোৰ জীৱন সোঁৱৰণ আৰু প্ৰায় সমান্তৰালভাৱে মোৰ শোঁৱৰণি অকণমান প্ৰায় একেই লিখিয়া জনা যায় তাতো তাতো সোঁৱৰণ শব্দটো আছে আৰু ইয়াতো সোঁৱৰণী শব্দটো আছে গতিকে মোৰ শোঁৱৰণি কিন্তু লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনী নহয় গতিকে আৰু অপশ্যন হিচাপে দুটা থাকিলে পদ্মনাথ গোহাঁইবৰুৱা আৰু লক্ষ্মীনাথ ফুকন গতিকে মোৰ শোঁৱৰণি আত্মজীৱনীখন হৈছে বি পদ্মনাথ গোহাঁই বৰুৱাৰ পদ্মনাথ গোহাঁইবৰুৱাৰ আত্মজীৱনীখনৰ নাম হৈছে মোৰ সোঁৱৰণী বি শুদ্ধ উত্তৰ তাৰ পাছৰ প্ৰশ্নটোৱে আগবাঢ়িছোঁ দহ নম্বৰ প্ৰশ্ন প্ৰথম অসমীয়া সম্পূৰ্ণ ৰঙীণ চিনেমাখনৰ নাম কি চলচ্চিত্ৰৰ লগত জড়িত প্ৰশ্ন অপশ্যন দিয়া হৈছে ফিৰিঙতি উত্তৰকাল ভাইটি ওপৰত এটাও নহয় গতিকে সম্পূৰ্ণ ৰঙীন চিনেমা প্ৰথম অসমীয়া অৰ্থাৎ কালাৰফুল চিনেমা ব্লেক এণ্ড হোৱাইট নহয় ব্লেক এণ্ড হোৱাইট আগতে চিনেমাবোৰ আছিলে তাৰপিছত ৰঙীন চিনেমা সেই তথা কালাৰফুল মুভি ফিল্ম তাৰপিছত অসমীয়া হাইটত আহিবলৈ ধৰিলে অসমীয়া চলচ্চিত্ৰত গতিকে প্ৰথম অসমীয়া ৰঙীন চিনেমাখনৰ নাম হৈছে ভাইটি চি শুদ্ধ উত্তৰ ভাইটি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ শকুন্তলা কাব্যৰ ৰচক কোন কোন ৰবীন্দ্ৰনাথ ঠাকুৰ বংকিম চন্দ্ৰ চেটাৰ্জী তুলসী দাস নে কালিদাস গতিকে ডিছপ্লেইনটো অলপ কোনটো দুবাৰ হ'ল গতিকে শকুন্তলা কাব্যৰ ৰচক আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে এখন বিখ্যাত কাব্য শকুন্তলাক লৈ ৰচনা কৰা হৈছিলে আৰু ইয়াৰ ৰচক হৈছে ঘ শুদ্ধ উত্তৰ মহাকবি কালিদাস মহাকবি কালিদাসে শকুন্তলা কাব্য ৰচনা কৰিছিলে ইয়াৰ লগতে কালিদাসে মেঘদূত আৰু ঋতু সংহাৰ নামৰ আন দুখন বিখ্যাত কাব্য ৰচনা কৰিছিল আপোনালোকে সুবিধাৰ্থে মনত থৈ দিব তাৰ পাছৰ প্ৰশ্নটো হৈছে বাৰ নম্বৰ প্ৰশ্ন ইণ্ডিকা গ্ৰন্থখনৰ লেখক কোন আছিল এখন বিখ্যাত গ্ৰন্থ ইণ্ডিকা আৰু ইয়াৰ লেখকৰ অপশ্যনত দিয়া হৈছে অশোক কৌতুল্য মেগাথিনিছ ওপৰত এটাও নহয় আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে এই শুদ্ধটো শুদ্ধ উত্তৰটো গতিকে ইণ্ডিকা গ্ৰন্থখনৰ লেখক আছিল গ শুদ্ধ উত্তৰ মেগাষ্টিনিছ তাৰ পাছৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ তেৰ নম্বৰ প্ৰশ্ন লীলাৱতী গ্ৰন্থখনৰ ৰচক কোন আছিল লীলাৱতী এখন বিখ্যাত গ্ৰন্থ আৰু গ্ৰন্থখনৰ অপশ্যনত দিয়া হৈছে প্ৰথম ভাস্কৰাচাৰ্য দ্বিতীয় ভাস্কৰাচাৰ্য শংকৰাচাৰ্য নে গাৰ্গী গতিকে লীলাৱতী বিখ্যাত গ্ৰন্থখনৰ ৰচক আছিল খুদ্ধ উত্তৰ দ্বিতীয় ভাস্কৰাচাৰ্য আপোনালোকে প্ৰশ্ন উত্তৰবোৰ মনত থৈ যাব যাতে পৰীক্ষাত অতি সহজতে লিখিব পাৰি তাৰ পাছৰ প্ৰশ্নটিলে আগবাঢ়িছোঁ চৈধ্য নম্বৰ প্ৰশ্ন অষ্টাধ্যায়ী ব্যাকৰণৰ লেখক কোন আছিল এখন বিখ্যাত ব্যাকৰণ অষ্টাধ্যায়ী আৰু সেই অষ্টাধ্যায়ী ব্যাকৰণৰ লেখক তথা ব্যাকৰণক ব্যাকৰণিকজনৰ নাম সোধা হৈছে আৰু অপশ্যনত দিয়া হৈছে কৌটিল পানিনিণী কালিদাস নে শংকৰাচাৰ্য গতিকে আপোনালোকে নিশ্চয় উত্তৰটো অনুমান কৰিব পাৰিছে যে অষ্টাধ্যায়ী ব্যাকৰণৰ ব্যাকৰণিকজনৰ নাম আছিল খুদ্ধত্তৰ পানিনী পানীনীয়ে অষ্ট্যায়ী ব্যাকৰণ ৰচনা কৰিছিল প্ৰায়বোৰ পৰীক্ষাত আহি থকা দে আহি থকা দেখা যায় তাৰ পোন্ধৰ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ পদ্মাৱত কাব্যৰ ৰচক কোন পদ্মাৱত এখন বিখ্যাত কাব্য আৰু কাব্যৰ ৰচকৰ অপশ্যনত দিয়া হৈছে ৰেজিয়া চুলতানা বাবৰ হুমায়ুন নে মালিক মহম্মদ জইচী আপোনালোকে নিশ্চয় প্ৰশ্নটোৰ উত্তৰ গম পাইছে গতিকে পদ্মাৱত কাব্যৰ ৰচক হৈছে ঘ শুদ্ধ উত্তৰ মালিক মহম্মদ জয়ছি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ ষোল্ল নম্বৰ প্ৰশ্ন শংকৰদেৱ বিৰচিত কীৰ্তন পুথিৰ পদবোৰ গ্ৰহণ কৰা হৈছে বা ক'ৰ পৰা গ্ৰহণ কৰা হৈছে অপশ্যনত দিয়া হৈছে ভাগৱত হৰিবংশ ৰামায়ণ নে মহাভাৰত গতিকে মহাপুৰুষ শংকৰদেৱৰ জীৱনৰ কীৰ্তিস্তম্ভ বুলি কোৱা হয় কোনখন পুথিক ইয়াতো এটা প্ৰশ্ন হ'ব পাৰে গতিকে আপোনালোকে হয়তো জানেই যে শংকৰদেৱৰ জীৱনৰ সাহিত্যিক কীৰ্তিস্তম্ভ বুলি কোৱা হয় কীৰ্তন পুথিখনক ঠিক তেনেদৰে মাধৱদেৱৰ জীৱনৰ সাহিত্যিক কীৰ্তিস্তম্ভ বুলি জনা যায় হেজাৰী গোসাঁ তথা নামঘোষাক নামঘোষাক হেজাৰী ঘোষা বুলি এইকাৰণেই কোৱা হয় কাৰণ তাত এহেজাৰ এটা ঘোষা আছে গতিকে আপোনালোকৰ সুবিধাৰ্থে কথাষাৰ মই অৱগত কৰি দিছোঁ গতিকে শংকৰদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ সেই কীৰ্তন পুথিৰ থকা পদবোৰ দৰাচলতে ক'ৰ পৰা গ্ৰহণ কৰা হৈছে আপোনালোকে নিশ্চয় উত্তৰটো অনুমান কৰিব পাৰিছে আৰু শুদ্ধ উত্তৰ হৈছে ক উত্তৰ ভাগৱত ভাগৱতৰ পৰা কীৰ্তন পুথিৰ পদবোৰ শংকৰদেৱে গ্ৰহণ কৰিছিল তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ সোতৰ নম্বৰ প্ৰশ্ন শংকৰদেৱে ৰচনা কৰা প্ৰথম গ্ৰন্থখনৰ নাম কি শংকৰদেৱে বহুতো গ্ৰন্থ ৰচনা কৰিছিল কিন্তু তাৰ প্ৰথম গ্ৰন্থখনৰ নাম কি আছিল প্ৰায়বোৰ পৰীক্ষাত আহি থকা দেখা যায় অপশ্যন হিচাপে দিয়া আছে ৰুক্মিনী হৰণ অনাদি পাটন কীৰ্তন নে হৰিচন্দ্ৰ উপাখ্যান গতিকে আপোনালোকে নিশ্চয় জানে শংকৰদেৱে ৰচনা কৰা প্ৰথম গ্ৰন্থখনৰ নাম হৈছে ঘ শুদ্ধ উত্তৰ হৰিশ্চন্দ্ৰ উপাখ্যান তাৰ পাছৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ ওঠৰ নম্বৰ প্ৰশ্ন ৰাম বিজয় নাট কাৰ ৰচনা অপশ্যনত দিয়া আছে শংকৰদেৱ মাধৱদেৱ ভট্টদেৱ মাধৱ কণ্ডলী গতিকে ৰাম বিজয় নাটৰ নাট্যকাৰ কোন আপোনালোকে নিশ্চয় অনুমান কৰিব কৰিব পাৰিছে ৰাম বিজয় নাটৰ নাট্যকাৰ হৈছে কওকচোন আপোনালোকে কোন আছিলে গতিকে ৰাম বিজয় নাটৰ নাট্যকাৰজনৰ নাম হৈছে ক শুদ্ধ উত্তৰ শংকৰদেৱ তাৰ পাছৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ ঊনৈছ নম্বৰ প্ৰশ্ন প্ৰথম অসমীয়া নাটখনৰ নাম কি অপশ্যনত দি আছে পত্নীপ্ৰসাদ কেলিগোপাল চিহ্নযাত্ৰা দ্ৰোণপৰ্ব গতিকে প্ৰথম অসমীয়া নাটখনৰ নাম কি আপোনালোকে নিশ্চয় অৱগত হ'ব পাৰিছে এই ক্ষেত্ৰত আপোনালোকে অসমীয়া নাট্য সাহিত্যৰ বিষয়ে অলপ কথা জানিব লাগিব গতিকে প অসমীয়া নাট্য সাহিত্যৰ জনক তথা অসমীয়া নাট্য সাহিত্যৰ প্ৰথম গুৰি ধৰোঁতা কোন আছিল বাৰু প্ৰথম অসমীয়া নাট্য সাহিত্যৰ জনক বুলি কোৱা হয় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক গতিকে শংকৰদেৱে মহাপুৰুষ শংকৰদেৱে ৰচনা কৰা প্ৰথম নাটখনেই হৈছে প্ৰথম অসমীয়া নাট গতিকে নিশ্চয় আপোনালোকে অনুমান কৰিব পাৰিছে শংকৰদেৱে ৰচনা কৰা প্ৰথম নাটখনৰ নাম আছিল চিহ্নযাত্ৰা গতিকে প্ৰথম অসমীয়া নাটখনৰ নামেই হ'ব চিহ্ন যাত্ৰা গ শুদ্ধ উত্তৰ তাৰ পাছৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ বিছ নম্বৰ প্ৰশ্ন এখন নাম ধৰ্মৰ প্ৰৱতক কোন মাধৱদেৱ শংকৰদেৱ নাৰায়ণদেৱ নে বিদ্যাপতি গতিকে এশৰণ নাম ধৰ্ম মানে কি এশৰণ নাম ধৰ্ম হৈছে বিভিন্ন দেৱ দেৱতাক নুপুজি মাত্ৰ এজন দেৱতা বা এজন ভগৱন্তৰ প্ৰতিয়ে তেওঁক আৰাধনা কৰা এজনতে শৰণ লোৱা একদেও এক সেৱ একবিনে নাই কেৱ গতিকে সেই নাম ধৰ্মৰ প্ৰৱৰ্তক কোন আছিলে আপোনালোকে নিশ্চয় জানে গতিকে আৰু শুদ্ধ উত্তৰ হৈছে শংকৰদেৱ শংকৰদেৱে ভগৱান বিষ্ণু তথা শ্ৰীকৃষ্ণক বেলেগ বেলেগ দেৱতাক নুপুঁজি মাত্ৰ শ্ৰীকৃষ্ণৰ চৰণত শৰণ ল'বৰ কাৰণে সকলোকে আহ্বান জনাইছিল তাৰ পাছৰ প্ৰশ্ন হৈছে পদ্মপুৰাণৰ ৰচক কোন আছিল দুৰ্গা বৰ মন কৰ সুকবি নৰনাৰায়ণদেৱ নে ওপৰৰ এটাও নহয় গতিকে পদ্মপুৰাণৰ ৰচক আছিল ইয়াৰ শুদ্ধ উত্তৰ হৈছে গুকবি নৰনাৰায়ণদেৱ তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ বাইছ নম্বৰ কীৰ্তন পুথি কোনে প্ৰথমে ছপা কৰিছিল এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় কীৰ্তন পুথিখন প্ৰথম ছপাশালত চপা কৰি উলিয়াই উলিওৱা ব্যক্তিজনৰ নাম সোধা হৈছে অপশ্যন দিয়া আছে হেমচন্দ্ৰ বৰুৱা সৰবিলাস আগৰৱালা গুণাম ভিৰাম বৰুৱা নে জ্যোতিপ্ৰসাদ আগৰৱালা গতিকে কীৰ্তন পুথি প্ৰথমে ছপা কৰি উলিয়াইছিল খতৰ সৰ্বিলাস আগৰৱালা শুদ্ধতৰটো হৈছে সৰ্বিলাস আগৰৱালা তেইছ নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ অসমীয়া ভাষাত প্ৰথম অমিতাক্ষৰ ছন্দ ৰচনা কৰিছিল ৰমাকান্ত চৌধুৰী চন্দ্ৰধৰ বৰুৱা হেমচন্দ্ৰ গোস্বামী নে জ্যোতিপ্ৰসাদ আগৰৱালা গতিকে ছন্দৰ দুটা ভাগ থাকে মিতাক্ষৰ আৰু অমিতাক্ষৰ মিতাক্ষৰ মানে ছন্দ মিল খোৱা শেষৰ শাৰীৰ শব্দৰ লগত তাৰ পাছৰ শাৰী এনেকৈ মিল থকা আৰু অমিতাক্ষৰ মানে হৈছে শাৰীৰ কোনো ধৰণৰ মিল নথকা গতিকে তেনেকুৱা প্ৰথম অমিতেশ্যৰ চন্দ্ৰ ৰচনা কৰা ব্যক্তিজনৰ নাম কি সেইটো সোধা হৈছে এটা ভাষাৰ লগত জড়িত এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন গতিকে অসমীয়া ভাষাত প্ৰথম অমিতাখ্যৰ চন্দ্ৰ ৰচনা কৰিছিলে ক শুদ্ধ উত্তৰ ৰমাকান্ত চৌধুৰী তাৰ পাছৰ প্ৰশ্নটিল আগবাঢ়িছোঁ চৌবিছ নম্বৰ প্ৰশ্ন আলি আই লৃগাং কোন জাতিৰ বসন্ত উৎসৱ নগা মিচিং বড়ো আৰু দিয়া আছে ৰাভাসকলৰ গতিকে আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে আলি আই লৃগাং কোন জাতিৰ বসন্ত উৎসৱ আলি আই লৃগাং মিচিংসকলৰ বসন্ত উৎসৱ তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ গুণমালা যাক ভাগৱতৰ চূড়া বুলি কোৱা হয় সেই গুণমালা পুথিখনৰ ৰচয়িতা কোন আছিল অপশ্যনত দি আছে মাধৱদেৱ ভট্টদেৱ ৰাম সৰস্বতী নে শংকৰদেৱ গতিকে ইয়াত প্ৰশ্ন এটা হ'ব পাৰে যে ভাগৱতৰ চূড়া বুলি কোনখন পুথিক জনা যায় এতিয়া আপোনালোকে উত্তৰটো গম পাবই যে ভাগৱতৰ চূড়া বুলি গুণমালা পুথিখনক জনা যায় গতিকে সেই গুণমালা পুথিখনক কোনে লিখিছিল বা কোনে ৰচনা কৰিছিল আৰু এই শুদ্ধ উত্তৰ হৈছে ঘ শংকৰদেৱ শংকৰদেৱে গুণমালা পুথিখন ৰচনা কৰিছিল আৰু এই গুণমালা পুথিখন হৈছে শংকৰদেৱে গুণমালা পুথিখন হাতী মাৰি ভুৰুকাত ভৰোৱা কথাটোৰ লগত গুণমালা পুথিখনৰ সম্পৰ্ক আছে তেওঁ ভাগৱতৰ গোটেই সাৰ তত্ব গুণমালা পুথিখনত অতি চমুকৈ আৰু অতি সুন্দৰভাৱে সেই সাৰাংকখিনি গুণমালা পুথিখনত সন্নিৱিষ্ট কৰিছিল ভাগৱতৰ কথাখিনি সেইকাৰণে সেইকাৰণে শংকৰদেৱৰ গুণমালা পুথিখনক ভাগৱতৰ চূড়া বুলি কোৱা হয় তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ ছাব্বিছ নম্বৰ প্ৰশ্ন সৰকান্ত বৰুৱা সদৰামিনৰ কথা পুথিখন কোনে লিখিছিল ৰজনীকান্ত বৰদলৈ কুমুদ বৰদলৈ যদুৰাম ডেকা বৰুৱা নে আনন্দৰাম ঢেকীয়াল ফুকন গতিকে সৰকান্ত বৰুৱা সদৰমিনৰ কথা পুথিখন লিখিছিল আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে ইয়াৰ শুদ্ধ উত্তৰটো খ কুমুদ বৰদলৈ কুমুদ বৰদলৈয়ে লিখিছিল সৰকান্ত বৰুৱা সদৰমিনৰ কথা নামৰ পুথিখন তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ ভীম চৰিতৰ লেখক কোন আছিল হেম সৰস্বতী মাধৱ কন্দলী মাধৱদেৱ নে ৰাম সৰস্বতী আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে উত্তৰটো ভীম হৰিশ ভীম হৰি ভীম চৰিত্ৰৰ লেখক আছিল ঘ ৰাম সৰস্বতী ভীমৰ চৰিত চৰিত্ৰৰ গুণগান ৰচনা কৰি ৰাম সৰস্বতীয়ে ভীম চৰিত পুথিখন লিখিছিল তাৰ পাছৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ আঠাইছ নম্বৰ প্ৰশ্ন কেৰেলা ৰাজ্যত পালন কৰা উৎসৱটোৰ নাম কি এইটো প্ৰশ্ন কিছুমান প্ৰশ্নত আহি থকা দেখা যায় গতিকে কেৰেলা ৰাজ্যত পালন কৰা উৎসৱটোৰ নামৰ অপশ্যনত দিয়া আছে পোংগল ওনাম বৈশাখী নে ৰথযাত্ৰা আপোনালোকে নিশ্চয় অনুমান কৰিব কৰিব পাৰিছে উত্তৰটো গতিকে কেৰেলা ৰাজ্যত পালন কৰা উৎসৱটোৰ নাম হৈছে উত্তৰটো কি বাৰু উত্তৰটো হৈছে খনাম ওনাম উৎসৱ কেৰেলা ৰাজ্যত পালন কৰা হয় তাৰ পাছৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ ঊনত্ৰিছ নম্বৰ প্ৰশ্ন পোঙাল উৎসৱ পালন কৰা হয় কেৰেলালা কেৰেলা ৰাজ্যত উৰিষ্যাত তামিলনাডু ৰাজ্যত নে পাঞ্জাৱ ৰাজ্যত গতিকে পোংগাল উৎসৱ কোনখন ৰাজ্যত পালন কৰা হয় বুলি কোৱা হৈছে কেৰেলা উৰিষ্যা তামিলনাডু নে পাঞ্জাৱ ৰাজ্যত আপোনালোকে নিশ্চয় অনুমান কৰিব পৰিব পাৰিছে এই শুদ্ধ উত্তৰটো আৰু এই উত্তৰ হৈছে গ উত্তৰ তামিলনাডু ৰাজ্যত একেবাৰে শেষৰ প্ৰশ্নটিলে আগবাঢ়িছোঁ ত্ৰিছ নম্বৰ তথা অন্তিম প্ৰশ্নটি হৈছে শেৱালী কবি বুলি কাক জনা যায় ৰঘুনাথ চৌধুৰী ৰত্নকান্ত বৰকাকতী বিনন্দ চন্দ্ৰ বৰুৱা নে কমলাকান্ত ভট্টাচাৰ্য আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে উত্তৰটো যে শেৱালী কবি বুলি জনা যায় আমি কবিৰ সৈতে সম্পৰ্কিত দুটা প্ৰশ্ন সুধিছিলোঁ প্ৰথমটো আছিলে বকুল বনৰ কবি তাৰ উত্তৰটো আছিলে আপোনালোকে নিশ্চয় মনত ৰাখি থৈছে যে আনন্দ চন্দ্ৰ বৰুৱাক কোৱা হয় বকুল বনৰ কবি তাৰ একেবাৰে শেষৰটো প্ৰশ্ন হৈছে যে শেৱালী কবি বুলি কাক জনা যায় আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে আৰু শুদ্ধ উত্তৰটো হৈছে খ ৰত্নকান্ত বৰকাকতি ৰত্নকান্ত বৰকাকতিক শেৱালী কবি বুলি জনা যায় গতিকে আজিৰ ভিডিঅ'টিত সম্পূৰ্ণ ত্ৰিছটা কুৱেশ্যন প্ৰশ্ন তথা ইয়াৰ আনচাৰ উত্তৰসমূহ আগবঢ়োৱা হ'ল যদি ভিডিঅ'টি প্ৰস্তুত কৰোঁতে কিবা মোৰ যদি ভুল ভান্তি হৈছে তেন্তে আপোনালোকে ক্ষমা কৰি দিব বুলি আশা ৰাখিছোঁ ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পাইছে তেন্তে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব আৰু যিহেতু এটা নতুন চেনেল হয় গতিকে ছাবস্ক্ৰাইব কৰি অল ন'টিফিকেশ্যন বটামটো প্ৰেছ কৰি মোক উৎসাহ আৰু প্ৰেৰণা দিবলৈ নাপাহৰিব ভিডিঅ'টি চোৱাৰ বাবে আপোনালোকক পুনৰবাৰ ধন্যবাদ জনাইছোঁ আৰু আগন্তুক দিনত আৰু বিভিন্ন ধৰণৰ প্ৰশ্ন আপোনালোকৰ মাজলৈ লৈ আহি থাকিম গতিকে আজিৰ ভিতৰতে ইমানতে সামৰণি মাৰিছোঁ থেংক্স ফৰ ৱাটিং জয় আই অসম